মই অসমবাসী ৰাইজক অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু দিনৰ ভাগত মই শিৱসাগৰ ৰং ঐতিহাসিক ৰংঘৰৰ প্ৰাংগণত ৰাইজক লগ পালোঁ আৰু এতিয়া সন্ধিয়া ভাগত আমি যোৰহাটৰ ভিতৰত আপাৰ আছাম চেম্বাৰ্ছ অফ কমাৰ্চ লগত এটা গুৰুত্বপূৰ্ণ মত বিনিময় সভাত অংশগ্ৰহণ কৰিবলৈ গৈ আছোঁ আশা কৰোঁ যে আমি এই মত বিনিময় অনুষ্ঠান যোগেদি যোৰহাট নগৰৰ গুৰুত্বপূৰ্ণ সমস্যাৰ ওপৰত আমি চৰ্চা কৰিম যোৰহাটৰ প্ৰথমটো আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইমান বাৰ যে তেওঁ চাইকেল চলাবলৈ আহিছে বা গাড়ী খোজকাঢ়িবলৈ আহিছে এটা কথা নিশ্চয় ইতিমধ্যে বুজিব লাগে যে যোৰহাটৰ ৰাইজে এই অ'ভাৰ ব্ৰিজটো বিচৰা নাই আৰু সেইকাৰণে লগে লগে তেওঁক মোৰ মতে এই নিৰ্বাচন হৈ যোৱাৰ পিছত এই গোটেই অ'ভাৰ ব্ৰীজৰ প্ৰজেক্টটো বাতিল কৰিব লাগে ইয়াত কোনো বিচৰা নাই ময়ো ইয়াত বিচৰা নাই ছেকেণ্ড দ্বিতীয় কথাটো হ'ল যে বুগদৈ নদী যিদৰে অবৈধৰ বাবে তাত খনন হৈ আছে যিদৰে তাত মাফিয়া কাম কৰি আছে সেইখিনি তেওঁ ৰুদ্ধ কৰিব লাগে তেওঁতো চব খবৰ পায় তেওঁতো সদায় কয় যে মই কংগ্ৰেছৰ চব খবৰ পাই থাকক বুগদৈ নদীত কোন কোন অবৈধভাৱে খনন কৰি আছে সেই খবৰটো পায়নে নাপায় ওচৰত আমাৰ এই শিলৰ মাফিয়াৰ লগত কোন কোন মানুহ আছে বালি মাফিয়াৰ লগত কোন কোন মানুহ আছে নিশ্চয় সেইখিনিও খবৰ পায় তেওঁলোকক শান্তিত থাকিবলৈ দিয়ে তো সেইকাৰণে মই আশা কৰোঁ যে আমাৰ ওচৰৰ যিখিনি আমাৰ নদী কাষৰ যিখিনি মানুহ অবৈধ কামবোৰ কৰি আছে সেইখিনি তেওঁলোকে বন্ধ কৰিবলৈ প্ৰচেষ্টা এটা হাতত ল'ব এই দুটা কথা মই ভাবোঁ যথেষ্ট গুৰুত্বপূৰ্ণ লগতে আমাৰ যে জিলা উপায়ুক্ত কাৰ্যালয় চিনেমাৰলৈ গৈছে আমাৰ সাধাৰণ মানুহবোৰ এতিয়া চিনেমাৰলৈ যাব আৰু আহোঁতে যাওঁতে কিমান তেওঁলোকক খৰচা তো সেইকাৰণে আজি এনেধৰণৰ কিছুমান অদৰকাৰী কামবোৰ কৰি আছে যি যোৰহাটৰ ৰাইজে ভাল পোৱা নাই আৰু তেওঁ যিমান বাৰু যোৰহাট আহি থাকক যেতিয়ালৈকে যোৰহাটৰ মূল সমস্যাবোৰ সমাধান নকৰে তেওঁ যোৰহাটৰ ৰাইজৰ পৰা আশীৰ্বাদ পোৱাটো যথেষ্ট জটিল পাব নাই সেইটোৱে মই ভাবিছোঁ যে চৰকাৰে গাফিলিটি দেখাইছে আজি তেওঁলোকে চৰকাৰী হিচাপে যি দায়িত্ব হ'ব লাগে তেওঁলোকে দায়িত্ব তেওঁলোকে পালন কৰা নাই তাৰ বিপৰীতে বিজেপি চৰকাৰৰ কিছু মন্ত্ৰীসকলৰ ঘনিষ্ঠ আজি বাগান কিনি আজি বন্ধ কৰি দিছে আৰু শ্ৰমিকসকলক ভূমিহীন কৰি দিছে তাৰ ওপৰত একো তদন্ত নহয় ডাঙৰ ডাঙৰ উদ্যোগপতিসকলে আজি বাগানৰ ব্যৱসায় এৰিছে সৰু সৰু বিজেপি সৰু সৰু ব্যৱসায়ী যি যিসকলৰ বিজেপিৰ লগত ভাল সম্পৰ্ক তেওঁলোকে কিনি আকৌ বন্ধ কৰিছে কিন্তু এনেধৰণৰ কোম্পানীৰ ওপৰত ইনকাম টেক্সৰ ইনভেকে তদন্ত নহয় এনেধৰণৰ কোম্পানীৰ ওপৰত ই ডি ৰেড নহয় কিয় ইনকাম টেক্সৰ ই ডি মাত্ৰ বিপ বিৰোধী দলৰ কাৰণে নেকি অসমৰ চাহ বাগান যিখিনি কিনি বিক্ৰী কৰি আমাৰ শ্ৰমিকসকলক ভূমিন কৰিছে তেওঁলোকৰ ওপৰত ইনকাম টেক্স কি যাবলৈ কি মনা আছে নেকি আমি এইখিনি কথা জানিবলৈ বিচাৰোঁ ষোল্ল এপ্ৰিল প্ৰিয়ংকা গান্ধীৰ ডাঙৰণী যোৰহাটলৈ আহিব যোৰহাটৰ পৰা তেওঁ তিতাবৰলৈ যাব আৰু তেওঁ যোৰহাটৰ ৰাইজৰ কণ্ঠ সবল কৰিবলৈ আহিছে যোৰহাটৰ ৰাইজৰ যে কথাবোৰ তেওঁ জানিবলৈ আহিছে যোৰহাটৰ ৰাইজৰ সপোন কি তেওঁ জানিবলৈ আহিছে মুখ্যমন্ত্ৰী মহোদয়ে যিমান যিমানবোৰ ব্যক্তি তেওঁলোকে তেওঁলোকৰ ৰেলীত যায় সেই পাঁচশ টকা ল'বলৈহে যায় পিছতো ফেচবুকত দেখিছে চবে আমাকে ভোট দিব